Nitin Gadkari Pradhan Mantri Huar offer, Birodhi Netar. 2024 চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰধানমন্ত্ৰী পদৰ বাবে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নিতিন গাডকাৰীক দিয়া হৈছিল এক বিশেষ অফাৰ। তেওঁ প্ৰধানমন্ত্ৰীৰ পদৰ বাবে সমৰ্থন আগবঢ়াব বিচাৰিছিল বিৰোধী নেতাই। নাগপুৰত এক অনুষ্ঠানৰ ভাষণত এই কথা প্ৰকাশ কৰে কেন্দ্ৰীয় মন্ত্ৰীজনে। एक अशी अचानक घटना मी नाव नाही सांगत कोणाचं। ते म्हणाले की इफ यू आर गोइंग टू बिकम ए प्राइम मिनिस्टर वी विल सपोर्ट यू। গাডকাৰীয়ে নাকচ কৰে বিৰোধী নেতাৰ এই প্ৰস্তাৱ। জ্যেষ্ঠ মন্ত্ৰীজনে লোকজনক প্ৰশ্ন কৰে যে কিয় আপুনি মোক সমৰ্থন কৰিব লাগে বা কিয় মই আপোনাৰ সমৰ্থন ল'ব লাগে। গাডকাৰীয়ে লগতে কয় যে প্ৰধানমন্ত্ৰী হোৱাৰ তেওঁৰ কোনো উচ্চাকাংক্ষা নাই। ইয়াৰ উপৰি তেওঁ কয় সংগঠনৰ প্ৰতি তেওঁ অনুগত, কোনো পদৰ বাবে তেওঁ বিচলিত নহয় বুলি জনায় লোকজনক। To become a prime minister is not aim in my life. I am loyal to my conviction and my organization. I am not going to compromise for any post because my conviction ये मेरे लिए सर्वोपरि है। कभी ना कभी मुझे लगता है कि ये जो conviction है यही हमारे भारतीय लोकतंत्र की सबसे बड़ी ताकत है। अवश्य निजोर भाषणत बीजेपीर ज्येष्ठ मंत्री गाडकारी कोने এই অফাৰ দিছিল সেই কথা প্ৰকাশ নকৰিলে। নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। নিতিন গাডকাৰীক প্ৰধানমন্ত্ৰী হোৱাৰ অফাৰ বিৰোধী নেতাৰ। 2024 চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰধানমন্ত্ৰী পদৰ বাবে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নিতিন গাডকাৰীক দিয়া হৈছিল এক বিশেষ অফাৰ। তেওঁ প্ৰধানমন্ত্ৰীৰ পদৰ বাবে সমৰ্থন আগবঢ়াব বিচাৰিছিল বিৰোধী নেতাই। নাগপুৰত এক অনুষ্ঠানৰ ভাষণত এই কথা প্ৰকাশ কৰে কেন্দ্ৰীয় মন্ত্ৰীজনে। एक अशी अचानक घटना मी नाव नाही सांगत कोणाचं। ते म्हणाले की If you are going to become a prime minister, we will support you. গাডকাৰীয়ে নাকচ কৰে বিৰোধী নেতাৰ এই প্ৰস্তাৱ। জ্যেষ্ঠ মন্ত্ৰীজনে লোকজনক প্ৰশ্ন কৰে যে কিয় আপুনি মোক সমৰ্থন কৰিব লাগে বা কিয় মই আপোনাৰ সমৰ্থন ল'ব লাগে। গাডকাৰীয়ে লগতে কয় যে প্ৰধানমন্ত্ৰী হোৱাৰ তেওঁৰ কোনো উচ্চাকাংক্ষা নাই। ইয়াৰ উপৰি তেওঁ কয় সংগঠনৰ প্ৰতি তেওঁ অনুগত, কোনো পদৰ বাবে তেওঁ বিচলিত নহয় বুলি জনায় লোকজনক। To become a prime minister is not aim in my life. I am loyal to my conviction and my organization. I am not going to compromise for any post because my conviction ये मेरे लिए सर्वोपरि है। कभी ना कभी मुझे लगता है कि ये जो conviction है यही हमारे भारतीय लोकतंत्र की सबसे बड़ी ताकत है। अवश्य निजोर भाषणत बीजेपीर ज्येष्ठ मंत्री गाडकाৰীক কোনে এই অফাৰ দিছিল সেই কথা প্ৰকাশ নকৰিলে। Test report News 18 Assam North East Apuni bisora batori pabo kebol News 18 app News 18 app download koriboloi scan korok ei QR code Google Play Store tu pabo ei News 18 app